বিসিসিআইৰ চলিত মুস্তাক আলি টি টুৱেণ্টি খেলত অসমে খুব সুন্দৰ খেল প্ৰদৰ্শন কৰিছে, ইতিমধ্যে আমাৰ দৰ্শকে জানে। গতিকে ছেমিফাইনেলত প্ৰথমবাৰলৈ প্ৰৱেশ কৰিছে টীম অসমে, আৰু টীম অসমৰ সন্মুখত আজি টীম বৰোদা। গতিকে অসম আৰু বৰোদাৰ মাজৰ খেলখন বিয়লি আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত কথা পাতিবলৈ আমাৰ লগত ৰিয়ান পাৰাগৰ পিতৃ, তেখেতো ৰঞ্জী ট্ৰফীৰ এটা সময়ত অসম দলৰ অধিনায়ক আছিলে, তেখেতেও পূবমণ্ডল ক্ৰিকেট খেলিছিলে। পৰাগ দাস ডাঙৰীয়া, আজি যিখন খেল, এখন অসম ভাৰ্চেছ বৰোদাৰ খেল, এই খেলখনলৈ আপুনি কি ধৰণৰ মন্তব্য কৰিব? ডেফিনেটলি মই আশাবাদী, কাৰণ আসাম টীমে যিখন যিটো মেটচ খেলি আছে, যেনেকৈ এই ছৈয়দ মুস্তাক আলিৰ টুৰ্ণামেণ্টখন চলাই গৈ আছে বা খেলি গৈ আছে, অকল মই বুলি নহয় গোটেই অসমৰ ৰাইজ আশাবাদী। টীমটোতো ডেফিনেটলি আশাবাদী হ'বই, টীমটোতো এটা পজিটিভ ভাইবত আছে, চলি আছে। আৰু সকলোতকৈ ভাল হ'ল কি, যেনেকৈ আমাৰ প্ৰিপেৰেশ্যন, যেনেকৈ আমাৰ উৰিষ্যাত এখন টুৰ্ণামেণ্ট খেলি গৈছিলে, তাতেও সেই টীমটোৱে চেম্পিয়ন হৈ আহিছে। তাতো এনেকুৱা ধৰণৰ নহয় যে উৰিষ্যা অকল লোকেল টীমৰ লগত খেলিছে, উৰিষ্যা বাহিৰৰ ষ্টেটৰ টীমো আহিছিলে, কেৰালা বিহাৰৰ পৰা আৰম্ভ কৰি গোটেইকেইটা ষ্টেট টীমে ৰিপ্ৰেজেণ্ট কৰিছিলে, তাতো চেম্পিয়ন হৈ আহিছে। সেই টীমৰ যিটো সেই তাতে জিকাৰ পিছত যিটো এটা কনফিডেঞ্চ গ্ৰ' হৈছে, আৰু সেই কনফিডেঞ্চটো লৈ পেলাই হয়তো আসাম টীমটো গৈ আছে, আগবাঢ়ি গৈ আছে, আৰু মুস্তাক আলিটো তেনেকৈ আগবাঢ়ি গৈ আছে। আৰু এতিয়া যেনেকৈ আজি বহুত ভাল মেটচ, এখন হাই ভল্টেজ মেটচ এখন বুলিয়ে ক'ব লাগিব আসামৰ কাৰণে। আজিলৈকে ছেমিফাইনেল খেলা নাই অসমে ছৈয়দ মুস্তাক আলি। মই ভাবোঁ যে এতিয়া নেক্সট যিখন মেটচ আহি আছে আজি আবেলি 4:30 পৰা, ডেফিনেটলি ভাল নিউজ এটা পাম বুলি মই আশাবাদী ডেফিনেটলি। আৰু আপোনাৰ ল'ৰা তথা দলৰ অধিনায়ক ৰিয়ান পৰাগে, তেওঁ কণ্টিনিউ 50 মাৰি থকাটো আমাৰ সকলোৱে জানেই, খুব ভাল পাৰফৰ্মেঞ্চত আছে, মানে ভাল ফৰ্মত আছে, কি ক'ব? একজেক্টলি, সেইটো 100%, কাৰণ ৰিয়ানে যিটো ফৰ্মত আছে সেইটো ডেফিনেটলি অসম টীমৰ কাৰণে এটা ভাল চাইন এটা। সি এনেকৈ ছিংগল হেণ্ডেড ওলাই লৈ যাব পৰাটো তাৰ কাৰণে এটা ভাল হেৰি, এটা কনফিডেঞ্চ এটা গ্ৰ' কৰিব ডেফিনেটলি। আৰু অকল সি বুলি নহয় গোটেই টীমটোৱে কৰি গৈ আছে, যেনেকৈ আজি কোৱাৰ্টাৰ ফাইনেলখন দুজন শিৱশংকৰ আৰু হেৰি সুমিতে যেনেকৈ মাৰি পেলাই মেটচ জিকালে, তাৰমানে গোটেই টোটেল টীমটোৱে ভাল খেলি গৈ আছে। আৰু ক্ৰিকেট বস্তুটো এজনে ভাল খেলিলে যে সেইটো হ'ব সেইটো নহয়, যেনেকৈ কিছু লীগৰ মেটচত 1 অভাৰ 10 ৰাণ লাগে, আকাশ সেনগুপ্তা ৰখাই দিলে, সেইটো এটা ভাল চাইন এটা। আৰু এখন মেটচত সেনেকুৱা ধৰণৰ ৰাণ এটা লাগে, মৃন্ময় ৰখাইছে, সেইটো হ'ল টীম গেম এটা, টীমৰ গোটেইখিনি প্লেয়াৰে ভাল খেলি আছে। আৰু মই আশা কৰোঁ ছেমিফাইনেলতে সেই কনফিডেঞ্চটো ৰাখক, আৰু বৰোদাৰ ডেফিনেটলি ভাল টীম এটা, আৰু সেই বস্তুটো যাতে আমি যাতে আৰু কেৰি ফৰ কৰিব পাৰোঁ, এইখন যাতে জিকি পেলাই আমি ফাইনেল খেলিব পাৰোঁ, মই তাৰ কাৰণে আশা কৰোঁ। ধৰক ছিজনৰ ফাৰ্ষ্ট টুৰ্ণামেণ্ট টি টুৱেণ্টি ছৈয়দ মুস্তাক আলি, ইয়াৰ পিছত বিজয় হাজাৰে, তাৰপিছত ৰঞ্জিত ট্ৰফী হ'ব, গতিকে এই বিজয় হাজাৰে আজি ছেমিফাইনেলখন বৰোদাৰ লগত, আপুনি কিমান আশাবাদী, মানে যদি মই 100%ৰ ভিতৰত কওঁ কাৰ কিমান চান্স আছে আপোনাৰ মতে? এটা বস্তু কি হয়, যিটো যদি চাব যাওঁ আসাম টীমটো যেনেকৈ খেলি আছে, মইতো 60-40 বুলিয়ে ক'ম, আসামক মই 60 দি আছোঁ, বৰোদাক 40, কাৰণ তাৰমানে কি হয়, যেতিয়া সৰু টীম এটা যেতিয়া উঠাই আহে, যেনেকৈ আজি আফগানিস্তানে যিটো কাম কৰি আছে ৱৰ্ল্ড কাপত, মানুহ এটাৰ এক্সপেক্টেশ্যন অলপ বাহিৰত হয়, ঠিক তেনেকৈ এতিয়া আসাম টীমকো কোনো সেনেকৈ ভবা নাছিলে যে সেইটো লেভেলত গৈ পেলাই সেনেকুৱা ধৰণৰ পাৰফৰ্ম এটা কৰিব, সেইটো আনএক্সপেক্টেড আছিলে সকলোৰে কাৰণে। কিন্তু এতিয়া সেইটো যদি কৰি পেলাই যেতিয়া এটা কনফিডেঞ্চ গ্ৰ' কৰিছে, ডেফিনেটলি সেই কনফিডেঞ্চটো লৈ পেলাই যাব, আৰু মই ডেফিনেটলি আশাবাদী যে নেক্সট মেটচখনো ভাল হ'ব। ধন্যবাদ। মই বৰোদা দলটো ইতিমধ্যে জনাব বিচাৰিছোঁ যে ইয়াত হাৰ্দিক পাণ্ডিয়া, কুণাল পাণ্ডিয়া খেলিছিলে, হাৰ্দিক পাণ্ডিয়া এই দলত খেলিছিলে, আৰু কুণাল পাণ্ডিয়া এতিয়া আছে কেপ্টেইন, আৰু এইটো টীমতে ইউছুফ পাঠান, ইৰফান পাঠান তেওঁলোকে খেলিছিলে, বৰোদাৰ শক্তিশালী দল, এটা সময়ত জেকব মাৰ্টিনো খেলিছিলে, ইয়াৰ পৰাই টীম ইণ্ডিয়া গৈছিলে। গতিকে গুজৰাটৰ যে তিনিটা দল থাকে, সৌৰাষ্ট্ৰ এটা থাকে, গুজৰাট এটা থাকে, আৰু বৰোদা এটা থাকে, কিন্তু বৰোদা অন্যতম শক্তিশালী দল, আজি অসমৰ বিৰুদ্ধে তেওঁলোকে খেলিব, গতিকে খেলখনত জয়লাভ কৰিলে আমি ফাইনেল পাম। আৰু পোন প্ৰথমবাৰৰ বাবে ছেমিফাইনেল খেলিছে, আমি নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা টীম আসামক অভিনন্দন জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ।